Hello everyone and welcome back to Mathboltmaster. আৰম্ভ কৰোঁ আমাৰ আজিৰ সেশনটো। তো আজিৰ সেশনটো হ'ব এটা ভিডিঅ' সেশন। টপিকটোৰ নাম হৈছে geometric constructionsৰ ওপৰত। So perpendicular line through a point on the line। তাৰ মানে এটা লাইনত এটা পইণ্ট থাকিব আৰু সেই পইণ্টৰে আমি এটা perpendicular line পাছ কৰিম। তো এইটোৱে হৈছে আমাৰ ভিডিঅ'টো। তো আমি ভিডিঅ'টো চাম আৰু ষ্টেপ বাই ষ্টেপ শিকিবলৈ চেষ্টা কৰিম। So let us begin। তো ইয়াতে কুৱেশ্যনটো দিছে construct a line perpendicular to the given line। তো তাৰ মানে আমাক এটা লাইন অলৰেডি দিয়া আছে। ঠিক আছে আৰু আমাক কি কৈছে এটা লাইন ড্ৰ কৰিব দিছে যোনটো এই লাইনটোৰ লগত পাৰপেন্ডিকুলাৰ হৈ আছে তো প্ৰথম কথাটো হয় কি পাৰপেন্ডিকুলাৰটো কি হয় সেইটো আমি জানিব লাগিব Construct a line perpendicular to the given line. So if I can pick two arbitrary points on this line, and if I can make a line that is always equidistant from those 2 points, then that line will be perpendicular, and actually it'll be a perpendicular bisector of the segment formed by those 2 points. Now they don't care that whether we're bisecting anything, but they do care about it being perpendicular. So let's do this. So I'm going to draw a circle with my compass. And so let's just pick that point right over there. I could adjust the radius if I like. But I might as well, I'll just leave it right over there. It's a very interesting problem. Yate ki koise amak eta straight line eta dise. Aru amak koise eta perpendicular line eta draw kora. To yate ami ki korim? Ami yate duta point lom. Thik ase? Duta point lom, yate eta point lom aru yate eta point lom. Thik ase? Ta mane line or eta uport lom aru line or eta tolot lom. But yate ami eta condition rakhibo lagibo je a point to এই লাইনটোৰ পৰা যিমান ডিষ্টেন্সত আছে তাৰমানে এই ডিষ্টেন্সটো যিমান হৈ গ'ল সেই সেম ডিষ্টেন্সতে এই যোনটো পইণ্ট তলত আছে সেই সেম ডিষ্টেন্সতে এই পইণ্টটো সেই লাইনৰ পৰা হৈ আছে তেনেহ'লে সেইটো কেছত আমি যদি এই লাইনটো এই পইণ্টটো আৰু এই পইণ্টটো যদি এই দুটা পইণ্টক জইন কৰি দিওঁ তেনেহ'লে আমি যোনটো নতুন লাইনটো পাম সেই নতুন লাইনটো অৰিজিনেল লাইনৰ লগত পাৰপেণ্ডিকুলাৰ হ'ব তাৰমানে 90 ডিগ্ৰী বনাব এটা কেছটো হৈ যায় আমি এইটো কেনেকৈ বনাম আমি ইকুইডিষ্টেন্স মানে ইকুৱেল ডিষ্টেন্স তো এই দুটা পইণ্ট ইকুৱেল ডিষ্টেন্সত থাকিব লাগিব এইটো কেনেকৈ কৰিম তো তাৰ কাৰণে সবতকৈ বেষ্ট ওয়ে হৈছে আমি এটা সার্কেল লৈ লম তো ইয়াতে এটা সার্কেল এটা লৈ লব পাৰিম ইয়াতে আছে কম্পাস আমি লব পাৰো তো এটা সার্কুলার কম্পাস লৈ পেলাই ইয়াতে এটা সার্কেল এটা বনাই দিছে ঠিক আছে There. Now let me draw another circle, and this time I'm going to center it where the first circle intersects with my line, and then I'm going to adjust the radius to overlap with the first dot, I should say. And now where these two circles intersect, those are points that are equidistant from both of these centers that I just constructed. So let me draw a line that connects those two, and that line is going to be perpendicular to our original line. ঠিক আছে তো ইয়াতে আমি কি কৰিব লাগিব আমি এটা সার্কেল ড্ৰ কৰিব লাগিব ঠিক আছে মই ৰাফলি এটা সার্কেল এটা ড্ৰ কৰো তো এটোটো আমাৰ ইয়াতে থাকিব ডিজিটাল টুল এটা সার্কেল লাগিব কাৰণে মই এটা ৰাফলি এটা ইয়াতে সার্কেল এটা আঁকি লৈছো ঠিক আছে তো কৈছো যে এই সার্কেলটো এই দুটা পইণ্টেৰে পাস হৈ আছে ঠিক আছে সার্কেলৰ সেন্টাৰটো এইখিনিত আছে এই লাইনতে সার্কেলৰ সেন্টাৰটো আছে তাৰ পিছত আমি কি কৰিম আৰু এটা সার্কেল এটা লম আৰু সেই সার্কেলটো আমি এনেকাকৈ ড্ৰ কৰিম such that এই তিনিটা পইণ্টেৰে সেই সার্কেলটো যেন পাস হয় তাৰ মানে এই পইণ্টেৰে পাস হল সার্কেলটো এই সেন্টাৰেদি পাস হল তাৰপিছত এই পইণ্টেৰে পাস হল তো এনেকাকৈ আমি আৰু এটা সার্কেল ড্ৰ কৰি দিলো এতিয়া এই সার্কেলটো আৰু এই সার্কেলটো যত ক্ৰস হৈছে এৰিয়াৰে যদি আমি এটা লাইন ড্ৰ কৰি দিওঁ আমি যদি এটা স্ট্ৰেইট লাইন জইন কৰি দিওঁ এনেকুৱা যদি এটা স্ট্ৰেইট লাইন ড্ৰ কৰি দিওঁ তেনেহ'লে এই লাইনটো ইয়াৰ লগত 90 ডিগ্ৰী বনাব তেতিয়া আমি কম যে এই গ্ৰীণ লাইনটো ব্লেক লাইনৰ লগত পাৰপেণ্ডিকুলাৰ হৈ আছে তো দি ব্লেক লাইন এণ্ড গ্ৰীণ লাইন আৰ পাৰপেণ্ডিকুলাৰ টু ইচ আদাৰ তো এইটোৱে হৈছে আমাৰ পাৰপেণ্ডিকুলাৰ লাইন কৰা এটা কনষ্ট্ৰাকশ্যন টেকনিক তো এইটোৱে আছিল আমাৰ আজিৰ সেশনটো সো সি ইউ ইন দ্য নেক্সট সেশন থ্যাংক ইউ